অসম দেশ, ভাৰতবৰ্ষৰ পূৰ্ব প্ৰান্তৰ সূৰ্য উঠা দেশ, অতিকৈ সুজলা সুফলা শস্য শ্যামলা অসম, শতবীৰ বীৰাংগনাৰ গৌৰৱোজ্জ্বল কাহিনীৰে গৌৰৱান্বিত এই অসম ভূমিত এদিন ডেকা গাভৰুৱে আনন্দ উল্লাসেৰে গাইছিল। Thank you.
মই ভুল কৰা নাইতো এখন মই কিছু বছৰ আগতে এৰি থৈ যোৱা মাতৃভূমি অসমখন হয় জানো কোটা কতোৱেই নাই দেখোন শ্যামলী আই অসমীৰ সেই মোহনীয়া ৰূপ ক'ত বাৰু হেৰাই গ'ল সোণোৱালী শৈশৰে নদন বদন হৈ থকা মোৰ গাঁৱৰ পথাৰবোৰ ধনে ধামে শস্যে মস্যে মোৰ ভোগালী গাঁওখন কিয় বাৰু কঙালীত পৰিণত হ'ল শান্ত হওক আপোনাৰ এই প্ৰশ্নৰ উত্তৰ আমি দিম ক্ষয়িষ্ণু মানৱীয়তা কৰ্ম বিমুখতা ফুপুলা আভিজাত্যতা আৰু পৰিশ্ৰম অবিহনেই সহজলভ্য ধনৰাশাই যেন একুৰা বিধংসী দাবানলৰ ৰূপ লৈ ক্ৰমশঃ সাৰ খাৰ কৰি পেলালে আই অসমীৰ চিকুণ দেহাতে কিন্তু কেনেকৈ কিহৰ বাবে মান্যবৰ আপোনাৰ এই প্ৰশ্নবোৰৰ উত্তৰ পাবলৈ আমি লুটিয়াই চাব লাগিব পাৰ হৈ যোৱা সেই বিভৎস দিনৰ ভয়াত্ম পৃষ্ঠাবোৰ এসময়ৰ ধনে জনে ৰঙে ৰসে ভৰপূৰ অসমীয়াৰ ভঁৰাল আজি উদং যি অসমীয়াই এদিন বাটৰ ভিক্ষাৰীকো মাতি আনি ঘৰৰ অতিথি সজাইছিল সেই অসমীয়াই আজি নিজেই কিদৰে বাটৰ ভিকহুত পৰিণত হৈছে তাক আমি ওচৰৰ পৰা প্ৰত্যক্ষ কৰিব লওক ঐ তই কি আনিছ কি আনিছ বজাৰলৈ এহ কি আনিবি আৰু এই চাউল দাইল আলু এইসোপাকে আনিছোঁ আৰু কিবা কিবি ঐ তহঁতে য'তে বহাব মই হলে ইয়াতে বহিলো দেই তই তাতে বহিলি নেকি বহ বহ তাতে বহ মই মোৰ দোকানলৈকে যাওঁ হেৰা চাউল এই আইজোং চাউল কেনেকৈ দিছাহে কেজিত 35 টকা মিঠাতেল 210 টকা লিটাৰ হেৰা কিয় ইমান দাম বাঢ়িল হে হেৰা এই আলু পিঁয়াজ কেনেকৈ দিছা আলু কেজিত 20 টকা পিঁয়াজ 30 টকা আৰু নোৱাৰে আৰু নোৱাৰে আৰু কিমান সহিব লাগিব এই তীব্ৰ মূল্য বৃদ্ধিৰ বোজা কেৱল সাধাৰণজনেই নহয় সমাজৰ প্ৰতিটো শ্ৰেণীৰ ৰাইজেই আজি এই আকাশলংঘী মূল্য বৃদ্ধিৰ বাবে জুৰুল হৈ পৰিছে প্ৰতিবাদৰ ভাষা আজি কোনেও বুজি নাপায় আৰু সমাজৰ ধনী শ্ৰেণী তথা কথিত আভিজাত্যৰ অহংকাৰত দিক বিদিক হেৰুৱা সেইচাম লোকক জানো এইবোৰ সমস্যাই ঢুকি পায় সাধাৰণ শ্ৰেণীৰ ৰাইজৰ এজাক কৰ্ম বিমুখ যুৱক যুৱতী আৰু দামী মোবাইল মটৰচাইকেল সংস্কৃতিৰ প্ৰতিযোগিতাত নমা এচাম অভিজাত শ্ৰেণীৰ উচ্ছৃংখল যুৱক যুৱতীৰ বেপেৰুৱা আৰু উদণ্ড মানসিকতাই সুবিধাবাদী লাভখোৰ আৰু বণিক গোষ্ঠীক আমাৰ সাধাৰণ জনতাৰ তেজ শুহি শুহি খাবলৈ জানো দুগুণে উৎসাহিত কৰা নাই সমাজৰ প্ৰহৰী স্বৰূপ ডেকা শক্তি আজি কোন পথে ধাৱমান আমি মন কৰিছোনে তহঁতে এবাৰ ভেলেণ্টাইন ডে কেনেদৰে চেলিব্ৰেট কৰিবি কিবা পৰিকল্পনা কৰিছ নে নাই ঐ ঐ এইবাৰ অলপ বাহিৰত প্ৰগ্ৰাম কৰোঁ এই বৰিং অসমখনত একো এনজয় কৰিব নোৱাৰি ঐ ভাই মোক কিন্তু তুমি ভেলেণ্টাইন ডে গিফ্টটো দামী দিব লাগিব দেই মোক হ'লে ঘৰত আপত্তি কৰিব অহা মাহত পৰীক্ষা মই হ'লে এইবোৰলৈ নাযাওঁ ভাই
এই ভ্যালেন্টাইন ডে সেলিব্রেট করাতকৈ আমি এইবার বহাগ বিহুটোকে ভালদরে পরম্পরাগতভাবে উদযাপন করিম দে। মার গলি বিহু চিউ এইবোৰ আউটডেটেড হল, আজিকালি বিহু চিউতকে পার্টি এনজয় কিমান জমে নেজানো। আৰু এইজনীয়ে যে কেতিয়াবা কিবা এই শংকৰদেৱ, জ্যোতি প্ৰসাদ, বিষ্ণু ৰাভা নে কি এইবিলাকৰ নাম লয়, এইবোৰ কোন কি কত কিয় বিখ্যাত এইবিলাক? ধেত বাদ দে এইবোৰ, যাওঁ বল মস্তি কৰোগৈ। বল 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 বল। এয়াই আমাৰ আজিৰ নতুন পুৰুষ। এওঁলোকে আজি আমাৰ এই মহাপুৰুষসকলক নাজানে, অসমীয়া ভাষা সংস্কৃতিৰ জনক এই মহান মনীষীসকলেই জানো আমাৰ জাতিটোৰ দাপোন স্বৰূপ নহয়। বৰলুইতৰ পাৰত গঢ় লৈ উঠা অসমীয়া ভাষা সংস্কৃতিয়ে শংকৰদেৱ, মাধৱদেৱ, আজান পীৰ, বিষ্ণু প্ৰসাদ, জ্যোতি প্ৰসাদ, অম্বিকাগিৰিৰ দৰে মহান মনীষীসকলৰ প্ৰচেষ্টাত আজি বিশ্ব দৰবাৰলৈ অগ্ৰসৰ হৈছে। অথচ আজিৰ নতুন প্ৰজন্মই তেওঁলোকক নাজানে, অসমীয়া ভাষা সংস্কৃতিক মৰ্যাদা দিব নাজানে। হাই হাই অসমীয়াই, কিয় কিয় আজি তোমাৰ এই দশা হল, কিয়? Oh,
ঐ তহঁতৰ পথাৰত হাল নমালি নে নাই অ ইয়াৰ কথা শুন মদনে আকৌ খেতি খবৰ ৰাখিব কিয় অঁ তো খেতিপথাৰৰ দায়িত্ব আমাৰ পিতাইহঁতৰ ওপৰত আমি এই খেতি বাতিত লাগি নিজৰ সময় কেৰিয়াৰ নষ্ট কৰিম কিয় এ আজি সেই স্কেপ বেপাৰীটোৱে পইচা দিয়া কথা আছিল নহয় বল বল তালৈকে যাওঁ এ খেতি বাতি কাম বন কৰাতকৈ আমাৰ দেখোন পকেট খৰচ ওলাই আছে ঐ বল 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 কালেকশ্যন কৰিব বল আকৌ এইবোৰে আজি মূল্যবৃদ্ধিৰ অন্যতম কাৰণ নহয় জানো এপিনে কৃষি কৰ্মৰ প্ৰতি অনীহা আনপিনে সহজে ধন ঘটাৰ মানসিকতাত প্ৰবৃত্ত হৈ চান্দা চিণ্ডিকেট সাংস্কৃতিক কৰ্মৰত যুৱচামাজী অধঃপতিত আৰু লাভখোৰ বণিক গোষ্ঠীয়ে ইয়াৰ সুবিধা কেনেকৈ গ্ৰহণ কৰিছে তাক আজি আমি দেখিও নেদেখাৰ ভাও ধৰিছোঁ Thank you.
মোর কিন্তু পারমিটখন হৈ যাব লাগে দেই আপোনা লোকক ইলেকশন খেলিবলৈ মই বহুত টাকা দি এতিয়াও দি আছো হব হব জি করে করি থাকো রাইজে দুই চাৰি দিন হুলস্থুল কৰিব মনে মনে থাকিলেই হল সব ঠিক হৈ যাব এইয়াই এইয়াই আজি আমাৰ অসমখনৰ প্ৰকৃত স্বৰূপ লাভখোৰ কলা বেপাৰী বনিয়াৰ ওচৰত আজি সমাজৰ ৰখীয়াসকলেই বিক্ৰী হৈ গৈছে কিন্তু সেই বুলিয়েই জানো আমি হাত সাবতি বহি থাকিলেই হ'ব বুভুক্ষ জনগণক নেতৃত্ব দিব পৰা এজনো সচেতন যুৱক যুৱতী নোলাবনে আমাৰ মাজত ওলাব সম্পূৰ্ণ অসমীয়া জাতি এতিয়াও দুৰ্নীতি ভ্ৰষ্টাচাৰত লিপ্ত হৈ যোৱা নাই আমি বিচাৰি উলিয়াব লাগিব আমি মাৰ বান্ধি ওলাবই লাগিব ওলাবই লাগিব আমি ওলাবই লাগিব Bye.
পাহোৱাল অসমীয়া ডেকা গাভৰুসকল, তোমালোকৰ তেজ আজি এচাম সুবিধাবাদী দালালে হুহি হুহি খাইছে। দুবেলা দুসাঁজ ভাত খোৱাৰ মৌলিক অধিকাৰ কোনো আজি এইসকলে কাঢ়ি নিছে। ইয়াৰ পাছতো তোমালোক নীৰৱে থাকিবানে? তোমালোকে অশেষ কষ্ট কৰি মূৰৰ ঘাম মাটিত পেলাই শ্ৰম কৰি দুবেলা দুসাঁজ খোৱাৰ বাবে অহৰহ সংগ্ৰাম কৰিছা। আনফালে আন আছামে কলা বেপাৰী বণিক গোষ্ঠীৰ সৈতে হাত মিলাই আমাৰ দুখীয়া নিচলাক এমুঠি অন্নৰ পৰা বঞ্চিত কৰিছে। গতিকে বলা, আমি হাতে হাত মিলাই আগবাঢ়ি গৈ আমি আমাৰ প্ৰাপ্য আদায় কৰোঁ। সুবিধাবাদী চামক ধৰি আনি ৰাইজৰ আদালতত শাস্তি দিওঁ। বলা বলা বলা, এই জুই জ্বলিছে জ্বলিছে জ্বলিবই, এই জুই জ্বলিছে জ্বলিছে জ্বলিবই, এই জুই জ্বলিছে জ্বলিছে সেইবাবেই কয় ৰাইজে নখ জোকাৰিলে নৈ বয়, মাউখে উঠিলে গুৰি পৰো আৰু মৰণ নাই। অসমীয়া মহান মনীষীসকলৰ এই বিখ্যাত ফকৰা যোজনাবোৰৰ মূল্য আজিও সমাজত বিদ্যমান। আমি সকলোৱে হাতে হাত ধৰি উজান দিলে কোনো সুবিধাবাদীয়ে আমাৰ সমাজখনক কেতিয়াও বিপদত পেলাব নোৱাৰে। সমাজত সম্প্ৰতি যুৱক যুৱতী চামৰ মাজত দেখা দিয়া উচ্ছৃংখলতা, কৰ্ম বিমুখতা, নিজস্ব ভাষা সংস্কৃতিৰ প্ৰতি হেয় জ্ঞান, জ্যেষ্ঠজনক ভাষা সংস্কৃতিৰ বাহকসকলক সন্মান নজনোৱাৰ আৰু সহজে ধন ঘটাৰ মানসিকতাৰ প্ৰৱণতাক আমি অভিভাৱকসকলে সময় থাকোঁতেই শুধৰাই দিব নোৱাৰিলে অসমীয়া জাতি হয়তো খুব সোনকালেই এক বিশৃংখল জাতিলৈ পৰিণত হ'ব। সেইবাবে এই অসূয়া প্ৰবৃত্তিবোৰৰ পৰা নিৰাময় পাবলৈ আজি নতুন পুৰুষ সজাগ হ'বৰ হ'ল, হাতে হাত ধৰি নতুন পুৰুষ ওলাই আহিবৰ হ'ল। আগবাঢ়ি যাওঁ বলা ভাইহঁত, ইহঁতে উকা কৰি পেলোৱা আমাৰ আইৰ কপালখনত তিলক আঁকি সেন্দুৰীয়া কৰি পেলাওঁ। বলা বলা।
বিচ্ছেদর সাগ নয়াত দিনভর লীন হই গো বিভেদ বিচ্ছেদর সাগ নয়াত দিনভর লীন হই গো সমন Come on.